হাগৰিকা। এই মুহূৰ্ত সকলোতকৈ গুৰুত্বপূৰ্ণ খবৰ, প্ৰধানমন্ত্ৰীয়ে জাৰি কৰিছে সম্পূৰ্ণৰূপে 21-দিনীয়া লকডাউন। যিহে অৱস্থা হৈছে, কালি অপাচাকে এসাঁজ লঘোণে দিব লাগিব। এনেকৈ নিমখ ভাত সোপা খাই থাকিবলৈ মোৰো মন নাযায়। লকডাউনডাল হোৱাৰ পৰা কোনো মানুহে কামেই দিব নিবিচাৰে। হ'ব যা, যি কৰ কৰিবি আৰু। হেৰু সংসাৰ কিনো তোমাৰ এই লীলা। চকা এবাৰ হ'লেতো ভাবিব লাগিছিলে আমাৰ কথা। তাকেই বে, সাধাৰণ মানুহখিনি কি হ'ব? অৰ্থনীতি ডুবিলে আৰু বুজিছ? ইয়া শুন বে, ই অৰ্থনীতিবিদ ওলাইছে চা, নিজে কি খাবি সেইটো ভাব। আরে লকডাউনে মাথাস্তা গম কৰি পেলাইছে বে, তোতে কিবা খবৰ খাতি গম পাইছ নেকি? পাই গলো বুঝছ, কিন্তু এটা কথা, মানুহ লাগিব। কিন্তু কাম বন্ধ নোৱাৰি নহয় আকৌ। হে বেঙাডাল, পাইব জানো? অ কাইদেউ, কেঁচু খানোতে সাপ ওলাল। হংস রে, ওই আইতা কৈছিলে এনেকে শব্দ শুনলে পিছল চাব নেপায়। যাব একো নহয়, তোর আগত যাব নোৱাৰো নেকি? আরে বৌ কিনো তোমার মা।